জীৱনত সেইসকল মানুহে আটাইতকৈ বেছি দুখ পায় যাৰ খং বেছি আৰু যাৰ জেদ বেছি। খঙে মানুহক এনেকুৱাকৈ জুইত জ্বলায় যিকুৰা জুইৰ পৰা সহজে পৰিত্ৰাণ পাব নোৱাৰি। খং নামৰ চণ্ডালৰূপী জুইকুৰাক আপুনি যিমান সোনকালে এৰিব পাৰিব সিমান সোনকালে আপুনি জীৱনত সুখ বিচাৰি পাব। আৰু জেদ এনেকুৱা এটা বস্তু, যদিহে ভাল কামত লাগিলে তেনেহ'লে ই আপোনাক সফল বনাইহে এৰিব, আৰু যদিহে বেয়া কামত জেদটো লাগিলে তেনেহ'লে ই আপোনাক সমূলঞ্চে ধ্বংস কৰিহে এৰিব। সেইবাবে খং আৰু জেদ দুয়োটাই সীমিত থকাটো ভাল। আৰু যদি আপোনালোকে বিচাৰিছে আপোনালোকৰ খং এৰুৱাব লাগে তেনেহ'লে এই ভিডিঅ'টো যিমান সোনকালে বুজি উঠিব সিমান সোনকালে আপোনালোকৰ জীৱনৰ পৰা খং নামৰ চণ্ডালৰূপী এই জুইকুৰাক আঁতৰাব পাৰিব। এজন ব্যক্তিৰ খং বহুত বেছি, তেওঁ খং এৰুৱাবৰ বাবে বহুত চেষ্টা কৰিলে কিন্তু এৰুৱাব নোৱাৰিলে। খং উঠাৰ বাবে তেওঁ বহুত সময়ত নিজৰ কিছুমান আপোন মানুহক বেয়াকৈ কৈ দিয়ে, নিজৰ জেদ ভাৱটো থকাৰ বাবে তেওঁলোকক ক্ষমাও খুজিবলৈ নাযায়, যাৰ বাবে তেওঁ বহুতো আত্মীয়ক হেৰুৱালে, বহুতো আপোন স্বজনক তেওঁ হেৰুৱালে। কিন্তু তাৰ পাছতো তেওঁ খং কমা নাছিল। তেওঁ ভাবিলে যে জীৱনত জীয়াই থকাৰ কোনো সাৰ্থক নাই, কাৰণ তেওঁ খঙৰ ভমকত আহি বহুতো আপোন মানুহক ইমানেই বেয়াকৈ কৈ দিলে এতিয়া তেওঁৰ ওচৰে পাঁজৰে আপোন মানুহৰ সংখ্যা বহুত কমি গ'ল। সেইবাবে তেওঁ ঘৰ এৰি যাবলৈ ঠিৰাং কৰিলে আৰু গৈ গৈ এখন আশ্ৰম পালেগৈ। সেই আশ্ৰমখনতে তেওঁ থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। তাতো তেওঁৰ বহুত কথাত খং উঠে, খং উঠিলে বহুত বেয়াকৈ কৈ দিয়ে, পাছত তেওঁ মনটো বেয়া লাগে। কিন্তু যিহেতু জেদটো বেছি গতিকে তেওঁক চৰি ক'বলৈও মন নাযায় আৰু সেইবাবে সেই আশ্ৰমখনতো বহুত মানুহে তেওঁক বেয়া পোৱা হ'ল। শেষত উপায় নাপায় সেই আশ্ৰমৰ গুৰুজনাৰ ওচৰলৈ গ'ল আৰু ক'লে যে মোৰ যিটো খং সেইটো বহুত বেছি আৰু এই খংটো মই কেনেকৈ এৰুৱাম, আৰু এই খংটো মই চেষ্টা কৰি আঁতৰাব নোৱাৰোঁ, মোৰ অতি সহজে অকণমান কথাতে খং উঠে, বেলেগ কোনোবাই মোক সৰু কিবা এটা কৈ দিয়াৰ লগে লগে খং উঠে। তেতিয়া সেই আশ্ৰমখনৰ যিজন গুৰুজী আছিলে তেওঁ সেই ব্যক্তিজনক মাতিলে আৰু এখন তক্তা দিলে আৰু কেইটামান গজাল দিলে আৰু ক'লে যেতিয়াই খং উঠিব খং উঠাৰ লগে লগে এই তক্তাখনত এটাকে গজাল মাৰিম আৰু যেতিয়া আমাৰ খংটো নাইকিয়া হ'ব তেতিয়া আমি সেই তক্তাখনৰ পৰা গজালটো লাহে লাহে আঁতৰাই পেলাম। কথাটো শুনি তেওঁ উভতি গ'ল আৰু কথামতে কাম কৰিলে। যেতিয়াই তেওঁৰ খং উঠে সেই তক্তাখনত এটাকৈ গজাল মাৰে। দিনটোত তেওঁৰ 5 বাৰ, 6 বাৰ, 10 বাৰ, 20 বাৰ পৰ্যন্ত খং উঠে, গতিকে তেওঁ গোটেই দিনটোত 20-30টা গজাল মাৰে আৰু গধূলি যেতিয়া সকলো শান্ত হৈ যায়, তেওঁ মনৰ পৰা খং নাইকিয়া হৈ যায়, তেওঁ এটা এটাকৈ গজালবোৰ উলিয়ায়। এনেকৈ গজালবোৰ উলিয়াওঁতে সোমাওঁতে তেওঁ বহুত বেছি কষ্ট অনুভৱ কৰিব ধৰিলে। যিহেতু গুৰুজীয়ে তেওঁক আদেশ দিছে, আদেশটো পালন কৰিব লাগিব, গতিকে তেওঁ লাহে লাহে সেই কষ্টটো পাবৰ বাবে, সেই কষ্টটোৰ পৰা মুক্তি পাবৰ বাবে তেওঁ গজাল মৰা বন্ধ কৰিলে। আৰু বহুত যেতিয়া খং উঠে তেওঁ তেতিয়া এটাই মনত পেলায় যে মই গজাল মাৰিব লাগিব আৰু বহু কষ্টত সেই গজালকেইটা উলিয়াব লাগিব। আৰু এনেকৈ চাওঁতে এদিন এনেকুৱা এটা দিন আহিল যিটো দিনত আচলতে সেই তক্তাখনত এটাও গজাল নমৰাকৈ পাৰ হৈ গ'ল। মানে তেওঁৰ এনেকুৱা দিন কিছুমান গ'ল যিটো দিনত তেওঁৰ খং উঠা নাছিল। তেওঁ গুৰুজীৰ ওচৰলৈ গ'ল আৰু ক'লেগৈ যে গুৰুজী মোৰ খং নুঠা হৈ গ'ল, এতিয়া এই গজালত কোনো কাম নাই, তক্তাত আজিৰ পৰা গজাল নামাৰিলে হৈ যায়। তেতিয়া গুৰুজীয়ে দেখাই ক'লে এইটো খুব ভাল কথা যে আমি খংটো নিয়ন্ত্ৰণ কৰিব শিকিলোঁ, কাৰণ খং নিয়ন্ত্ৰণ কৰাৰ আটাইতকৈ ডাঙৰ উপায় গুৰুজীয়ে কি দিলে, যেতিয়াই আমাৰ খং উঠে আমি এনেকুৱা কিবা কাম এটা কৰিব লাগে যিটো কাম কৰাটোতো সহজ কিন্তু সেই কামটোক ঠিক কৰাটো বহুতেই বেছি কঠিন। আৰু যেতিয়া আমাৰ মনটো সেই কামটোত লাগি থাকিব তেতিয়া খং উঠাৰ লগে লগে কি হ'ব, আমাৰ মনটোৱে সেই কামটোলৈ মনত পেলাব আৰু আমাক কিছু মুহূৰ্তৰ বাবে ৰখোৱাত সহায় কৰিব। ঠিক তেনেকৈ এদিন দুদিনকৈ আমাৰ সেই খংটো কমি কমি আহি থাকিব। একচুৱেলি ক'ব গ'লে খংটো কমি নাহে, কিন্তু হ'ব কি আপোনাৰ লগত, যেতিয়া আপুনি লাহে লাহে খংটোক নিয়ন্ত্ৰণ কৰিবলৈ শিকিব, খং উঠাৰ লগে লগে কাৰোবাক কিবা এটা কৈ দিলে কিন্তু লাহে লাহে যেতিয়া চেষ্টা কৰিব, কোনোবাই এদিনা 10 ছেকেণ্ড ৰ'লে, তাৰপিছত 20 ছেকেণ্ড ৰৈ কৈ পালে, তাৰপিছত 1 মিনিট ৰোৱাৰ পিছত কৈ পালে, তাৰপিছতে 5 মিনিট ৰৈ আপুনি ক'বলৈ বাধ্য হৈ গ'ল কৈ পালে, কিন্তু এনেকুৱা এটা দিন আহিব যিদিনা আপুনি 5 মিনিট 10 মিনিটকৈ খং উঠাৰ পিছতো আপুনি একো নোকোৱাকৈ আধা ঘণ্টা পৰ্যন্ত থাকিব পাৰিব আৰু তাৰপিছত খংটো নাইকিয়া হৈ যাব। তেনেকৈ আপুনি আপোনাৰ খংটো নাইকিয়া কৰিব পাৰে। কিন্তু তাতোতকৈ ডাঙৰ কথাটো কি জানেনে, এই যে খং উঠাৰ লগে লগে এটা গজাল মাৰিলে আৰু খংটো নাইকিয়া হোৱাৰ পিছত যে গজালটো উলিয়াই দিলে, তেওঁতো খং নাইকিয়া হৈ গ'ল। কিন্তু সেই কাঠ চোতালে যদি মন কৰে তেনেহ'লে দেখিব সেই কাঠ চোতাত হাজাৰটা ফুটাৰে ভৰ্তি হৈ আছে আৰু সেই কাঠ চোতা আগৰ নিচিনা সুন্দৰ হৈ থকা নাই। ইয়াৰ অৰ্থটো হৈ গ'ল আমি খঙৰ ভমকত আহি যেতিয়া মানুহক কিবা এটা কৈ দিওঁ তাৰপিছত লাগিলে হাজাৰবাৰ চৰি কওঁ কিন্তু সেই চৰি কোৱাৰ কোনো অৰ্থ নাথাকে। সেই ব্যক্তিজনৰ অন্তৰত যিটো আমি সাজ বহুৱালোঁ, যিটো দুখ দিলোঁ, সেই দুখটো আচলতে কেতিয়াও কোনোদিন নাইকিয়া কৰিব নোৱাৰি। আৰু এই কথাটো যিদিনা আপুনি অনুমান কৰি ৰিয়েলাইজ কৰিব পাৰিব, যিদিনা আপুনি বুজিব পাৰিব, যিদিনা আপুনি হাৰ্টত ল'ব পাৰিব,
আপুনি এজন এজনকৈ আপোনাৰ আত্মীয়সমূহ হেৰুৱাই আছে, সেইদিনাৰ পৰা আপুনি প্ৰকৃতাৰ্থত চেষ্টা কৰিব যে আপোনাৰ খং কমাব লাগে আৰু সেইদিনাহে আপোনাৰ খংটো লাহে লাহে কমিব পাৰিব। এতিয়া মই আপোনালোকক শ্বেয়াৰ কৰিম যে আমাৰ খং উঠে নে আমাৰ খং কৰোঁ, কাৰণ যদি আমাৰ খং উঠে তেনেহ'লে হয়তো আমি কমাব নোৱাৰিব পাৰোঁ, কিন্তু যদিহে আমি খং কৰোঁ তেনেহ'লে আমি এৰিব পাৰোঁ। বহুতে হয়তো কমেণ্ট কৰিব যে আমাৰ খং উঠে, আমি খং নকৰোঁ। এটা সৰু উদাহৰণ আপোনাক দিব বিচাৰিম। আপোনাৰ খুবেই এটা মূল্যৱান চিচাৰৰ কিবা সজোৱা বস্তু, ঘৰত সজোৱা বস্তু, আপোনাৰ খুবেই এজন ভাল ফ্ৰেণ্ডে আপোনাক উপহাৰ দিছে, যিটো আপুনি খুবেই বেছি ভাল পায়, সেইটো আপোনাৰ ঘৰত সদায় সজাই থয়, সদায় ৰাতিপুৱা চাফা কৰে আৰু গধূলি চাফা কৰে, আৰু আপোনাৰ আটাইতকৈ মৰমৰ বস্তু যিটো আপুনি কেতিয়াও হেৰুৱাব নোখোজে, হয়তো আপোনাৰ আটাইতকৈ প্ৰিয় কোনোবাই দিছে। এতিয়া কথা হৈ গ'ল, সেই চিচাৰৰ সজোৱা বস্তুটো, সেই মূৰ্তিটো যদি আপোনাৰ ঘৰত কাম কৰা কোনোবা এজন ব্যক্তিৰ হাতেদি ভাগি যায়, তেনেহ'লে হয়তো আপুনি সেই ব্যক্তিজনক বহুত বেছি গালি পাৰিব, বহুত কিবাকিবি ক'ব, হয়তো মাৰিবলৈ উদ্যত হ'ব, হয়তো তেওঁক গতিয়াই ঘৰৰ পৰা উলিয়াই দিব, আপোনাৰ বহুত খং উঠিব, আপোনাৰ দুখ লাগিব, আপুনি তেওঁক বহুত বেয়া গালি পাৰিব। কিন্তু একেটা ঘটনা যদি আপোনাৰ অলপ বেলেগকৈ হয়, ধৰি লওক অসমৰ মাননীয় মুখ্যমন্ত্ৰী আপোনালোকৰ ঘৰলৈ আহিলে, আপুনি বহুত সুখী যে আপোনালোকৰ ঘৰত অসমৰ মুখ্যমন্ত্ৰী আহিছে, নিউজ লাইভ আহিছে, ডাঙৰ ডাঙৰ নিউজ চেনেল আহিছে, মানুহে ভৰি আছে, মুখ্যমন্ত্ৰী আপোনাক কিবা ক্ষেত্ৰত বাহবা দিব আহিছে, আপোনাক লগ কৰিব আহিছে, তেওঁ আপোনাতকৈ বহুত ডাঙৰ মানুহ। এতিয়া সেই ব্যক্তিজনৰ হাতেদি যদি সেই চিচাৰৰ মূৰ্তিটো ভাগি যায়, তেনেহ'লে সেই ব্যক্তিজনক আপুনি না খং কৰিব, না গালি পাৰিব, না গতিয়াই উলিয়াই দিব। হয় আপোনাক তেওঁ চৰি ক'ব, কিন্তু আপুনি ক'ব হয় ছাৰ একো নাই, হৈ যায় দিয়ক, ভাগি যায়। এই ক্ষেত্ৰত চাবলৈ গ'লে চিচাৰৰ বস্তু একেটাই, ঘটনা একেটাই, কিন্তু আপোনাৰ খং নুঠিলে কিয়? কাৰণ আপোনাৰ খং নুঠে, আপুনি খং কৰেহে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈ গ'ল, খং আমি তাকহে কৰোঁ যি আমাতকৈ কম শক্তিশালী, বা যি আমাতকৈ কমজোৰ, বা যাৰ ওপৰত আমি কৰিব পাৰোঁ। লাগিলে সেয়া আমাৰ মা দেউতা হওক, সেয়া আমাৰ ভাই ককাই হওক, সেয়া আমাৰ অফিচত কাম কৰা কোনোবা হওক, আমাৰ ফ্ৰেণ্ড হওক, বা ৰাস্তাৰে গৈ থকা কোনোবা এনেকুৱা এজন ব্যক্তি হওক, যিজন ব্যক্তিক দেখি আমাৰ অনুমান হয় যে তেওঁক আমি বলে পাৰিম, তেতিয়া আমাৰ খং উঠে। সেয়া লাগিলে আমাৰ গাৰ্লফ্ৰেণ্ড হওক, সেয়া আমাৰ ভাল বন্ধু হওক, লাগিলে বেলেগ কোনোবাই হওক, খং কেতিয়া উঠে? যেতিয়া আমাৰ অনুমান হয় যে তেওঁক আমি বলে পাৰিম, বা তেওঁতকৈ আমি বেছি অলপ শক্তিশালী, বা তেওঁ মোৰ কথাকেইটা শুনিব। ইয়াৰ অৰ্থটো হৈ গ'ল, আমাৰ খং কেতিয়াও নুঠে, আমি খং কৰোঁহে। আৰু ইয়াৰ আৰু এটা সৰু উদাহৰণ আপোনাক দিয়াই দিছোঁ। ধৰি লওক আপুনি অহা যোৱা কৰি আছে, সেই ৰাস্তাটোত কোনোবাই কিবা কাঠ এডাল পেলাই থ'লে, আপুনি যাওঁতে উজত মাৰি দিলে, নখত দুখ পাই গ'ল, আঙুলি দুখ পালে, আপোনাৰ খুবেই বেছি খং উঠিব, আপুনি গালি পাৰিব যে সেই কাঠডাল কোনে তাত পেলাই থৈ গ'ল, সেই কাঠডাল এনেকুৱা কোন মানুহ আছে যে তাত পেলাই থৈ গ'ল, আপুনি খুব গালি পাৰিব, মানুহজনক বিচাৰি ক'ব যে কাঠডাল ইয়াত পেলাব লাগে নে নালাগে, তেওঁ জানিব লাগে, এই কাঠডাল অহা যোৱা ৰাস্তাটোত পেলাব লাগে নে নাই সেইটো তেওঁ জনা উচিত। আৰু আপুনি দুখ পালে, তাৰ বাবে বহুত খং কৰিব, বহুত গালি পাৰিব, কিন্তু এইবাৰ আপোনাৰ লগত অলপমান উল্টা হৈ গ'ল। এডাল সাপ পৰি আছিলে, আপুনি যাওঁতে সেই সাপডালে আপোনাক খুটি দিলে, এইবাৰ আপোনাৰ খং উঠিব জানো? এইবাৰ আপুনি বকিব, এইবাৰ আপুনি সাপটোক খেদি যাব মাৰিবলৈ, কেতিয়াও নাযায়। আপুনি কি কৰিব? আপুনি লগে লগে ট্ৰিটমেণ্ট আৰম্ভ কৰিব, হস্পিটেল যাব, বেজৰ ওচৰত যাব, ক'ত আপুনি ভাল পাব তালৈ দৌৰিব। কিয় জানে? কাৰণ সেই কাঠডালে আপোনাক যিটো দুখ পোৱালে, সেই দুখটো আপোনাক কেতিয়াও মৃত্যু নিদিয়ে, আপুনি জানে। সেই কাঠডাল আপোনাতকৈ বহুত কম শক্তিশালী, আপুনি ইচ্ছা কৰিলে জ্বলাই শেষ কৰি দিব পাৰে, দলিয়াই দিব পাৰে, কিন্তু যিটো সাপ আছিলে, সেই সাপটো আপোনাতকৈ বহুত বেছি শক্তিশালী, মৃত্যুৰ দূত। গতিকে আপোনাতকৈ সি শক্তিশালী হোৱাৰ বাবে আপুনি এবাৰ ভয় কৰিছে, আপোনাৰ খং ক'ৰবাত নাইকিয়া হৈ গুচি গ'ল, আপুনি এবাৰ খং কৰা বাদ দিলে, কাৰণ আপুনি জানে খং কৰি একো লাভ নহয়। দুই নম্বৰতে আপুনি তাৰ ওপৰত খং কৰিবই নোৱাৰে, কাৰণ সি আপোনাতকৈ বহুত বেছি শক্তিশালী, আপুনি তাক একো কৰিব নোৱাৰে সেই সময়ত, যি সময়ত সি আপোনাক খতি থৈ গ'ল। ইয়াৰ মিনিংটো কি বুজি পালেনে? ইয়াৰ মিনিংটো হৈ গ'ল, আমি সদায় খং কৰোঁহে, আমাৰ খং কেতিয়াও নুঠে। আৰু আপুনি চাওকচোন, আপুনি খং যে কৰে, আপোনাৰ খং যে উঠে, কাৰ লগত উঠে? যাৰ লগত আপুনি বলে পাৰে। যেতিয়ালৈকে আপুনি সৰু আছিলে, আপোনাক মা দেউতাই পিটিছিলে ধৰি লৈ পেলাই, তেতিয়ালৈকে আপুনি মা দেউতাৰ ওপৰত খঙে নকৰে, বা যি মাক দেউতাকে ল'ৰা ছোৱালীক এচাৰিৰে দুই এচাৰ দিয়ে, সেই ল'ৰা ছোৱালীয়ে সেই সময়ত মাক দেউতাকক খং নকৰে, ভয় কৰে, কিবা এটা ক'লে ভয়ত পলায় বা কিতাপ পঢ়িবলৈ যায়। কিন্তু যি মাক দেউতাকে ল'ৰা ছোৱালীক মৰমত মূৰৰ ওপৰত তোলে, সেই ল'ৰা ছোৱালীয়ে কিন্তু সৰু সৰু কথা ঠেহ লাগে, কিবা এটা বস্তু লাগিব বুলি ক'লে নিদিলে কাজিয়া লাগে, ঠেহ লাগে, খং কৰে। কিয়? তেওঁ জানে যে মাক দেউতাকে একো কৰিব নোৱাৰে, মাক দেউতাকে মৰম কৰে, সেই মৰমৰ চেলু লয়। কিন্তু যাক লাগে বুলি ক'লে, নিদিওঁ বুলি ক'লে ঠেহ লাগে, দুপিটন দি দিয়ে, সেই ল'ৰা ছোৱালীয়ে কিন্তু কেতিয়াও মাক দেউতাকৰ লগত কাজিয়া নালাগে, ঠেহ নালাগে। কিয় জানেনে? কাৰণ সি ৰিয়েলাইজ কৰি লয় যে মোতকৈ মা দেউতা বহুত শক্তিশালী, মই কাজিয়া কৰি মোক দিব দুপিটন ঠিকছে। আৰু এইটো আমাৰ লাইফত হৈ আছে। যেতিয়াই আমাৰ ৰিয়েলাইজ হৈ যায় কোনোবা এজন ব্যক্তি আমাতকৈ কমজোৰি, আমি খং কৰা আৰম্ভ কৰোঁ। কিন্তু যেতিয়া আমাৰ ৰিয়েলাইজ হৈ যায় সেই ব্যক্তিজন বা সেই ঘটনাটো আমাতকৈ বহুত ডাঙৰ, তাৰ ওপৰত আমি কেতিয়াও খং নকৰোঁ, কেতিয়াও আমাৰ খং নুঠে।
গতিকে আজিৰ পৰা আপুনি এই ঘটনাটো যেতিয়া বুজিবলৈ চেষ্টা কৰিব আপোনাৰ খং উঠাটো কমি যাব আপোনাৰ হাঁহি উঠিব যে আপুনি খং কৰে আপোনাৰ খং নুঠে আপুনি খং কেলে কৰিছে সেই ব্যক্তিজন আপোনাতকৈ কমজুৰি বিভিন্ন ফালৰ পৰা হ'ব পাৰে আপোনাক মই এটা সৰু এনেকুৱা উপায় দিম যিটো উপায়ৰ দ্বাৰা আপুনি আপোনাৰ খংটোক নিয়ন্ত্ৰণ কৰিব পাৰিব সদায় ৰাতিপুৱা শুই উঠিব আইনাখনৰ সন্মুখত চাব মুখ হাত ধুব ফ্ৰেছ হ'ব আৰু ক'ব যে মই খং নকৰোঁ আৰু মই খং নকৰোঁ লাগিলে যিয়ে হৈ নাযাওক কিয় মই খংটোক নিয়ন্ত্ৰণ কৰিব পাৰোঁ খঙে মোক নিয়ন্ত্ৰণ নকৰে মই খঙক নিয়ন্ত্ৰণ কৰোঁ আৰু এইবুলি কোৱাৰ পিছত আপুনি নাভাবিব যে আপোনাৰ খং নুঠিব আপোনাৰ আকৌ খং কৰিব মন যাব আপোনাৰ পাহৰি যাব ঘটনাটো আপুনি খং কৰিব কিন্তু সদায় আপুনি ক'ব এই সদায় ক'লে কি হৈ যাব এদিন ক'লে দুদিন ক'লে তিনিদিন ক'লে এনেকৈ যেতিয়া 10 দিন 15 দিন কৈ আৰম্ভ কৰিব তেতিয়া কি হ'ব দিনত আপোনাৰ মনত পৰিব যে মই খং নকৰোঁ বুলি কৈছিলোঁ কেতিয়াবা খং উঠিব কাৰোবাক গালি দি দিব কিন্তু লাহে লাহে যেতিয়া দিন গৈ থাকিব 15 দিনমানৰ পিছত যেতিয়া আপোনাক কাৰোবাক গালি দি থাকিব আপোনাৰ খঙত আপুনি বেয়া বেয়া কথা কৈ থাকিব বকি থাকিব অকস্মাত আপোনাৰ মনত পৰিব আপুনি ৰাতিপুৱা নিজকে কৈছিলে মই খং নকৰোঁ খঙে মোক নিয়ন্ত্ৰণ নকৰে মই খঙক নিয়ন্ত্ৰণ কৰিম আৰু তেতিয়া কি হৈ যাব আপুনি লগে লগে মনে মনে থকা আৰম্ভ কৰিব কাৰণ আপোনাৰ মনত পৰিব যে আপুনি খং নকৰোঁ কৈছিলে সেইদিনা আপুনি অলপ 90% বকি দিলে তাৰ পিছদিনা 80% বকি দিওঁতে মনত পৰিব তাৰ পিছদিনা 50% বকি দিওঁতে মনত পৰিব তাৰ পিছদিনাখন খংটো উঠিব 10% মানে আপুনি কিবাকিবি ক'বহে মনত পৰি যাব যে আপুনি খং নকৰে আপুনি কণ্ট্ৰল কৰিব নিয়ন্ত্ৰণ কৰিব আৰু আঁতৰি যাব আৰু তেনেকৈ কৰোঁতে যেতিয়া আপোনাৰ খং কৰিব মন যাব এনেকুৱা ঘটনা এটা হ'ব যিটো আপুনি বিচৰা নাই মুখেৰে বেয়াকৈ ক'বলৈ লওঁতে মনত পৰি যাব মই খং নকৰোঁ বুলি কৈছিলোঁ আৰু সেইদিনাৰ পৰা আপুনি খং কৰা বন্ধ কৰি দিব সকলোবোৰ বস্তু আপোনাৰ নিয়ন্ত্ৰণত থাকিব আৰু এইটো এনেকুৱা এটা উপায় বন্ধুসকল যিটো উপায়ে আপোনালোকক খঙৰ পৰা দূৰত ৰাখিব 2 মিনিটৰ মটিভেশ্যনেল ভিডিঅ' চাই আপোনালোকে নিজকে চেঞ্জ কৰিব নোৱাৰে নিজকে সলনি কৰিবলৈ হ'লে ষ্টেপ ল'ব লাগিব গতিকে মই সদায় কওঁ ভাল কথা শুনিলে জীৱনৰ পৰিৱৰ্তন নহয় সেই কথাবোৰ জীৱনত প্ৰয়োগ কৰিব লাগিব তেতিয়াহে আপুনি জীৱনৰ পৰিৱৰ্তন কৰিব পাৰিব 2টা কোৱট চাই আপুনি জীৱনৰ পৰিৱৰ্তন কৰিব নোৱাৰে ৰিয়েল মটিভেশ্যন ৰিয়েল নলেজ পাবৰ বাবে PS এস্পায়াৰিং ফিল্মছ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ৰিয়েল ডেফিনেশ্যনৰ সৈতে জীৱনটোক আৰম্ভ কৰক আৰু আগবাঢ়ক মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ লগ পাম এটা নতুন ভিডিঅ'ত আই হোপ ভিডিঅ'টো ভাল লাগিলে আৰু কি বুজি পালে কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম জীৱন জিন্দাবাদ